So hey, hello friends, welcome back to my channel Be Natural Be Well. Aji akko eta fresh video lokot tumalo sokoluke swagatam aru aji video tu sampurna belek dhorone hobo aji eku vlog no hoy aji something vlog aru interview mixture eta hobo aji to video tu moi iman describe no koru tumaloke video tu sale nischoy nije gom paba aru aji video tu ami log korim mur nijor ejon subscriber amar channel tu ejon subscriber ba amar Be Natural Be Well family ejon subscriber teo nam Hemob hoy aru teo cycling kore aru cycling tu promote kori ase ba cycling tu kihor karone bhal cycling করিলে কি লাভ হয় সেই গুটে সমু বিষয় তোমালকে যদি আজি আগতে যদি গম পোৱা নাছিলা বা তোমালকে যদি এজ এ খৰতে সাইকেলখন লৈ ইফাল কিফাল কৰো বা সাইকেলখনৰ যে কিবা লাভ আছে বা সাইকেলখনৰ পৰাও যে আমাৰ কিবা শাৰীৰিক কিবা লাভ হ'ব পাৰে তেনেকুৱা ধৰণৰ আমি কিছমান টপিকত আজি কথা পাতিম যদি তোমালকে সাইকেলিংৰ ওপৰত ইন্টাৰেষ্টেড হয় বা তোমালকে যদি জানিব বিচাৰে যে এখন সাইকেলৰ দ্বাৰা মানুহে জানি কি কি কৰিব পাৰে তেনেহলে ভিডিওটো সম্পূৰ্ণকৈ চাবা বুলি মোৰ আশা থাকিল তো গাইজ আমাৰ মাজত বৰ্তমান উপস্থিত আছে আমাৰ হেমব আৰু এখন তেখেতৰ সাইকেল আৰু মই তোমালোকক কোৱাৰ নিচিনা এই ইমান দূৰ এখিনি সাইকেল চলাই আহিছে তুমি ভাঙা ঘৰৰ পৰা ইয়ালৈকে চাইকেল কৰি আহিছা এতিয়া আমি ক'ৰবাত বহু বলা গাইজ বৰ্তমান আমি গৈ আছো বেলিভিউৰ ফালে আৰু তাতে যাই আমি হেমবৰ লগত কথা পাতিম অলপ তাৰ চাইকেলখনৰ বিষয়ে আমি অলপ শিকিম বুজিম কেনেকৈ হয় চাইকেলখন কেনেকৈ ইউজ কৰে বা চাইকেলখন কিমান মূল্যত ক'ৰ পৰা কেনেকৈ মানে লৈছে চাইকেলখন প্লাছ চাইকেলিং কিয় কৰি আছে চাইকেলিং কৰাৰ মানে উদ্দেশ্যটো কি কাৰণ বৰ্তমান সময়ত বাইক চলায় আৰু ই এক্সট্ৰা কিয় কৰি আছে চাইকেলিং কিয় কৰি আছে তাৰ বিষয়ে তোমালোকক জনাম বা ময়ো জানিম তো ভিডিঅ'টো কণ্টিনিউ কৰি যাওঁ আমি বৰ্তমান গৈ আছো বেলিভিউৰ ফালে দেখা পালা যে ইমান ডাঙৰ ডাঙৰ ইমান ওখ ওখ হেমবে ইজিলি ক্লাইম কৰি গ'ল আৰু তো হেমব কেনেকুৱা ফিল ভাগৰ লাগিছে আৰু তোমাৰ এইটো প্ৰেক্টিচ বহুত দিনৰ লাগিব নহ'লে তুমি এনেকৈ নোৱাৰা উঠাব লাষ্ট ইয়াৰৰ পৰা চলাই আছা তুমি আচ্ছা তুমি কিমান দূৰ কভাৰ কৰি কৰিছা মানে কিমান ডিষ্টেঞ্চ গৈছা যদি মই 231 কিলোমিটাৰ এদিনত তো গাইজ যদি আমি সেনেকে গনু তেনেহলে গুৱাহাটীৰ পৰা শিলং পাৰ হৈ যাবা চাগে নহয় শিলং চেৰাপুঞ্জী পাই যাবা চেৰাপুঞ্জী পাই যাবা একেদিনাই চাইকেল চলাই আৰু সেইটো বহুতৰ কাৰণে বাইকেদি কভাৰ কৰাটো ইজি কথা নহয় বা স্কুটি এখন দি কভাৰ কৰাটো ইজি কথা নহয় মোৰ কাৰণে নহয় মই এদিনত 100 কিলোমিটাৰ চলাব পাৰিম নে নাই মোৰ তাতেই সন্দেহ আছে তুমি চাইকেল লৈ পেলাই গৈছা তো এই চাইকেলখনৰ স্পেচিয়েলিটিটো অলপ কোৱা আমাক যে চাইকেলখনৰ স্পেচিয়েল কি হয় বা চাইকেলখন এইখন মানে কেনেকৈ বেষ্ট হয় বা তোমাৰ মতে এইখন চাইকেল তুমি কিয় ল'লা তো সেইখনৰ সেইটোৰ বিষয়ে অলপ ক'বা চাইকেলত কথাটো কি হয় তুমি মানে নিজৰ ৱেইটটো ল'ব লাগিব তুমি নিজৰ যিটো তোমাৰ বডি ৱেইট হা প্লাছ তোমাৰ চাইকেলখন যদি বহুত হেভি হয় হা তেতিয়া তুমি সেই চাইকেলখনৰ ৱেইটটোও ল'ব লাগিব অকে ইয়াতে কথাটো কেনেকুৱা তুমি যিমান পাৰি লাইট ৱেইট যদি চাইকেল চলোৱা তেতিয়া সিমানে তোমাৰ সুবিধা হ'ব মানে চাইকেলখন আমি যিমান পাৰো লাইট ৱেইট হ'ব লাগে হ'ব লাগে তো তেতিয়া মানে বেছি ডিষ্টেন্স যাব বা ইউজ কৰোঁতে সদায় মানে যিমান যদি ধৰা তিনিখন চাইকেল আছে সেই তিনিখনৰ ভিতৰত যিটো লাইট ৱেইট হ'ব আচ্ছা সেই চাইকেলখন বেষ্ট হ'ব বেষ্ট হ'ব আৰু সেই চাইকেলখনৰ প্ৰাইচটো চাগে বেছি হ'ব প্ৰাইচটো বেছি হ'ব কেতিয়াবা তুমি চাপ'জ এতিয়া প্ৰাইচ তোমাৰ সবৰেতো বাজেট থাকে আমি মটৰ বাইক এখন কিনিব গ'লেও সবৰে এটা বাজেট থাকে সেই বাজেটটোৰ ভিতৰত তুমি যিখন লাইট চাইকেলত ইনভেষ্ট কৰি আছে তোমাৰ পইচা মানুহে কেতিয়াবা নকয় নে মকেল চালা কি কৰি আছে চাইকেলত পইচা ইনভেষ্ট কৰি আছে তুমি সেইবোৰক কি কবা পাৰা মানে কেনেকুৱা ধৰণৰ তুমি ৰেছপঞ্চ দিয়া সেইবিলাক যেতিয়া তুমি শুনা পোৱা বা কোনোবাই যেতিয়া তোমাক কয় তো তোমাৰ ৰেছপঞ্চটো কি থাকে সেইখিনি সময়ত মানে মানে কি হয় মই মই একচুৱেলি মই আগতে বাইকিং কৰিছিলোঁ মটৰ বাইকিং ময়ো কৰিছিলোঁ আচ্ছা বহুত দূৰ দূৰলৈ গৈছোঁ বাইক লৈ আচ্ছা এতিয়া কথাটো কেনেকুৱা মই একচুৱেলি ষ্টাৰ্ট কৰিছিলোঁ মানে মই চাইকেলখন জাষ্ট ওচৰলৈ ক'ৰবালৈ যাম বুলি বা ফিটনেছ সেয়াতে কৰিছিলোঁ কাৰণ মই বহুত শকত আছিলোঁ মোৰ বহুত বডি ৱেইট বহুত বেছি আছিলে আচ্ছা তেতিয়া মই এনেকুৱা ভাবিছিলোঁ অলপ ফিটনেছ হেৰি হ'ব এনেকুৱা ষ্টাৰ্ট কৰিছিলোঁ কিন্তু মই কেতিয়াও ভবা নাছিলোঁ যে মই চাইক্লিঙত এনেকৈ সোমাই যাম যেতিয়া মই বহুত বেছি ডিপলি সোমাই গ'লোঁ তেতিয়া মই দেখিলোঁ যে মানে মটৰ বাইকখনতকৈ চাইকেলখন তোমাৰ মানে প্ৰফিট হয় তোমাৰ প্লাছ তোমাৰ ফিজিকেলি ফিট হোৱাৰ এটা মানে অপৰচুনিটি বহুতকেইটা হেৰি হৈ আছে যেনেকৈ তুমি প্ৰথমটো নিজৰ ফিটনেছটো বেয়া কৰি আছা প্লাছ
তুমি এজ এ হোল সবরে কারণে কন্ট্রিবিউট করে আছা এনভায়রনমেন্টর আর মানে আমার ইয়াতে কেতিয়াও পলিউশন নহয় পলিউশনটো বহুত বেছি কমি যায় আর আচ্ছা আমার তুমি দেখা পাওয়া বহুত মানুষ জিমত গিয়ে হাজার হাজার টাকা ওয়েস্ট করে আছে তো তার সলনি যদি আমি সাইকেল এখন লই পেলে অল্প দূর কভার করো সেটা বেস্ট নহব না তুমি কি ময়ও মানে জিমত যাওয়া জিমত গই বহি এটা জায়গা মানে এক্সারসাইজ করা হেনু সেই বস্তুটা মানে অলপমান কিবা ফেয়া লাগে মানে যে অল্প বোর্ড হয়ে যাও মানে এটা জায়গাতে ইয়াতে কি হয় মানে সাইক্লিং করলো আসলে মানে সেই কারণতে সাইকেল খন লইছিল যে মানে বেলেগ একটা জায়গালে অল্প দূরলে গলো গিয়ে মানে তুমি ধরা দুনিয়া জায়গালে গলা তুমি নেচার সিনারি দেখা পালা নিজর এটা ভাল লাগিল এডভেঞ্চার এটা হল ভাল লাগে হেনুকার তারপর এতিয়া তো মানে বহুত বেশি সময় গলো সাইক্লিং হতে এতিয়া ইভেন যুর সাইক্লিং করা মানুষে তেওঁলোকে কয় যে তুমি কিন্তু বহুত করিছা এনেকা মানে বহুত কম কম সময় বহুত বেশি নিজকে মানে সাইক্লিং এর ফালে লয়ে বা সাইক্লিং হেরিটোর লগত আগবাড়ি গৈ আছা তুমি আচ্ছা তোমার আমি সাইকেল খন সাম কেনেকে কি প্লাস সাইকেল খনের বিষয়ে অল্প কোয়া হেমবর সাইকেল খন যোনখনে দেখি কইছে 200 কিলোমিটার পর্যন্ত কি এদিনত চলাইছে ওকে এখন সাইকেলের স্পেশালিটি কি আছে মানে এখন সাইকেল কিহর কারণে স্পেশাল আর কেনেকে ইমান ডিস্টেন্স মানে কভার করব কারণে সম্ভব হয়েছে হেমবে তো এখন সাইকেলের বিষয়ে কি অল্প দেখাই দিব আর কই দিব ওকে তো হেমব এই সাইকেল খন মানে যেহেতু দেখিছো এখন গিয়ার সাইকেল হয় ওকে মানে গিয়ার সাইকেলের বিষয়ে একু মোর নলেজ নাই বা মোর সাইকেলিংর প্রতি একু নলেজেই নাই ওকে তুমি মোক বুঝাই দিয়াছোন সাইকেল এখন গিয়ারে কেনেকে কাম করে মানে গিয়ার বস্তুটো সাইকেল এখন কেনেকে কাম করে তোমার বেলেগ বেলেগ স্প্রকেটস থাকে এই স্প্রকেট বুড়ৰ পৰা চেইনটো আপ ডাউন হয় ইয়াতে যেটো কন্ট্রোল হয় আচ্ছা গিয়ারটো আমি ইয়ার পৰা কন্ট্রোল কৰিব লাগে কন্ট্রোল হয় কেবলৰ থুৰে মানে এটো টানে আচ্ছা ইয়াতে এটা এটো ডিএলআর বুলি বস্তু থাকে এটোই মানে স্প্রিং টুই মানে আপ ডাউন কৰি থাকে চেইনডাল যিমানে ডাঙৰ স্প্রকেটত আমি মানে চেইনটো থাকিব সিমানে আমি উপরলৈ উঠতে আমার ইজি হয়ে যাব যিমানে তলত থাকিব সিমানে আমার রাস্তাত যেতিয়া চলাম রাস্তাত চলালে আমার সিমানে সাইকেলখন জুড়ে যাব মানে যেটো সবতকে সরু ইয়াতে স্প্রকেট আছে আচ্ছা সেইটো দিলে আমার রোডত যেতিয়া চলাম সেই সিমানে অলপ জোরটো বেশি লাগিব কিন্তু আমার যেহেতু রাস্তাত তোমার বেশি উঠিব নালাগে ক্লাইম করিব নালাগে তুমি ইজি গৈ থাকিব তুমি একদম সরু স্প্রকেটটো দি দিলে তেতিয়া তোমার ই অলপ স্পীড লয় মানে আচ্ছা আর যদি তোমার এটা ধরা তুমি ক্লাইম করব লাগে তেতিয়া তুমি ডাঙর স্প্রকেটটো লগাই লয় তেতিয়া প্রেসারটো হেডু সব ইয়ার পৰা কন্ট্রোল আমি আপ ডাউন করিব পারো ওকে ইয়াতে মই দেখা পাইছো এটা মিটার আছে ইয়াতে মানে গিয়ার নাম্বার কিটা লিখা আছে ইয়াতে সাপোজ ইয়াতে স্পীড এটো 9 স্পীড বুলি কয় 9 স্পীড মোৰ এটো 9 স্পীড আছে এতিয়া এতিয়া লৈ তোমাৰ 12 স্পীড লৈ আহিছে ওকে তে এটো মোৰ 9 স্পীড হয় বা কাৰোবা 10 স্পীড থাকিব পাৰে তাতকে কমত আছে 6 স্পীড 7 স্পীড 8 স্পীড আছে তে হেটো হেনকা আচ্ছা ইয়াত তোমাৰ ফ্রন্টটো ডিক্স আছে প্লাস ব্যাক সাইডও আছে এইখন অলপ দামটো অলপ বেছি হয় সেইটো কাৰণে তোমাৰ ইয়াতে হাইড্রোলিক ডিস্ক ব্রেক আছে যদি তুমি এইখন সাপোজ এইখন মাউন্টেইন টেরেইন বাইক হয় তুমি যি টাইপৰ সাইকেল চলাই আছে তাৰ ভাগ আছে নে মানে কেনেকুৱা ধৰণৰ সাইকেল পায় এইখন হল মাউন্টেইন টেরেইন বাইক আচ্ছা এইখন স্পেশালি ফৰ অফ-ৰোডিং এটো মানে তোমাৰ বেয়া ৰাস্তা চলোৱাৰ কাৰণে বেয়া ৰাস্তা একদম ৰাফ ৰাফ ৰাস্তা চলাবৰ কাৰণে এইখন ইউজ কৰা হয় আৰু এটা কেটেগৰি আছে তোমাৰ ৰোড বাইকছ আচ্ছা রোড বাইকস তোমার অকল রাস্তাত চলিব মানে আমার টার্মে ডিফারেন্স কি থাকে তোমার মাউন্টেন বাইক আর রোড বাইক আর মানে ডিফারেন্ট বাইকত সদাই হুইল টুর মানে যেটু তোমার উইথ তো অলপ বেশি থাকিব আচ্ছা মানে সকা কিটা ডাঙর হবো বহল হবো মানে বহল হবো বেশি বহল হবো আচ্ছা আর রোড বাইক বুড়ো সদাই সকাটো স্লিম থাকে আচ্ছা মই বহুত সাইকেল আগতে দেখা পাইছিল সরু সরু সকা সেইবোৰ মানে তোমার শহরত চলোৱা কাৰণে বা রাস্তাত চলোৱা কাৰণে তাতে তুমি রাফ রাস্তাত কেতিয়াও গ্রিপ লব নোৱাৰিব মাউন্টেইন বাইক রোড বাইক আর কি আছে ওলাইছে হাইব্রিড মানে সেইটো কেনেকুৱা ধৰণৰ হ'ব তাতে হল কম্বিনেশন অফ বোথ তাতে চকাটো অলপ ইয়াতকে অলপ পাতল থাকিব আৰু তোমাৰ মানে কিন্তু মানে রোড বাইকতকে অলপ মোটা থাকিব সেইখন তুমি অল পার্পাস মানে মই চহৰতো চলাব পাৰো প্লাস ৰাস্তাত তুমি অফ-ৰোডো অফ-ৰোডিংও কৰিব পাৰি আচ্ছা এবোৰ চাইকেলৰ দামটো যথেষ্ট বেছি মই জনা বেছি হৈ যায় আচ্ছা তোমাৰ মিনিমাম যদি আমাৰ এজন ভিউৱাৰছে যদি চাইকেলখন কিনি পেলে ভাল চাইকেলখন যদি চলাব বিচাৰে কিমানমান ৰেঞ্জত পোৱা যায় 20-30,000 যদি ভাল এখন বিচাৰে যদি মানে লাইট ওয়েট বা অলপ ওচৰ মানে
অলপ দূৰলৈ যাব বিচাৰিছে বা ভালকে যদি মানে ভাল ইনভেষ্টমেন্ট এটা কৰিব বিচাৰিছে 20 to 30 পৰা আৰু ধৰা একেবাৰে একদম যদি মিনিমাম আমি চাও কিমান মানৰ ৰাখিব মিনিমাম 10,000 ৰ পৰা মাউণ্টেইন টেৰেইন বাইক এখন পাই স্টার্ট হৈ যায় 10,000 ৰ পৰা 10,000 ৰ তাতে ডিপেন্ড কৰে ফ্ৰেম কি মেটেৰিয়েলে বনাইছে এতিয়া এবোৰ সাপোজ এলুমিনিয়াম ফ্ৰেম হয় কিছুমান আগতে আছিলে ষ্টীল ফ্ৰেম আছিলে ষ্টীল ইজ অলৱেজ হেভিয়াৰ দেন এলুমিনিয়াম এলুমিনিয়াম অকে যিটো আমি এলয় ফ্ৰেম বুলি কওঁ সেইটো সদায় হেভিয়াৰ হয় সেইটো কাৰণে আকৌ ৱেইটটো আহি যায় ৱেইট আহিলে আকৌ কষ্টটো বাঢ়ি যায় কষ্টটো বাঢ়ি যায় যিমানে লাইট ৱেইট হ'ব সিমানে তোমাৰ ইজি হৈ যাব বডিটোৰ ওপৰত কষ্টটো কম হ'ব আচ্ছা তুমি চাইকেলিং কৰি তোমাৰ বডিত হোৱা কেইটামান মানে এনেকুৱা তুমি মানে তোমাৰ কি ফিল হয় যে মই আগত এনেকুৱা আছিলো বৰ্তমান এনেকুৱা কিবা ডিফাৰেন্স ফিল কৰিছানে তুমি অঁ সেইটো ডিফাৰেন্সটো বহুত ফিল কৰিছো কাৰণ আগতে মোৰ ৱেইট বহুত বেছি আছিলে 85 kg আছিলে 85 kg আছিলে এতিয়া মই এৰাউণ্ড 62 এনেকুৱা আহি গৈছে মোটামুটি 20 kg মানে মাইনাছ কৰিছা হেৰি হৈছে সেইটো সেনেকুৱা এতিয়া মই কি হৈছে আগতে যেনেকুৱা মোৰ লেজিনেছ আছিলে এটা সেয়া আছিলে শকত হলে অভিয়াছলি মানুহ লেজি হৈ যায় হয় হয় মোৰো বেলি ফেটছ বহুত আছে মোৰো তো সেইটো কমোৱাৰ কাৰণে এইটো এটা বেষ্ট আইডিয়া হ'ব পাৰে এতিয়া মই নিজকে বহুত এক্টিভ মই ৰাতিপুৱা সাৰ পাই যাওঁ যিমান হেৰি হ'লেও মই ৰাতিপুৱা এটা টাইমত সাৰ পাই যাওঁ উইদিন 4-4:30 এনেকুৱা সাৰ পাই যাওঁ মই সেই বস্তুটো এক্টিভনেছটো বহুত বাঢ়ি গৈছে আৰু নিজকেতো বহুত ফিল হয় আগতে মানে মই যেনেকে পাহাৰ চাহাৰ বগাব লাগিলে মোৰ অলপ কষ্ট হৈছিলে বা এতিয়া মই সেই পাহাৰ চাহাৰবোৰ আৰামত মানে খোজকাঢ়ি যিটো খোজকাঢ়ি মই বগাই যাব পাৰো যেনেকে আমি জিমত দেখা পাওঁ যে এটা ডায়েট থাকে যে এইখিনি বস্তু খাব লাগিব তেহে ফিজিক্সটো ভাল হ'ব বা এনেকুৱা চাইকেলিঙৰ কিবা সেনেকুৱা ধৰণৰ কথা আহি পৰে নেকি ডায়েটিঙৰ লগত কিবা এনেকুৱা কথা এনেকুৱা লয় বহুতে লয় যেনেকে আমি সেইবোৰ ছাপ্লিমেণ্টচ বুলি কওঁ ডায়েটৰী ছাপ্লিমেণ্টচ বহুতে লয় এইবোৰতো আচলতে মানে নেচাৰেল হেৰি নহয় নিউট্ৰিচন মানে নেচাৰেলি পোৱা নিউট্ৰিচন নহয় আচ্ছা বহুতে লয় সেইবোৰ পোৱা যায় সেনেকুৱা নো ডাউট বহুত আছে কিন্তু মই জেনেৰেলি তেনেকুৱা একো ডায়েট মানে মই নেচাৰেলি যিখিনি আমি খাওঁ আমি যেনেকুৱা যিখিনি খোৱা যায় সেনেকে আমি ভাত সেয়া চব যেনেকে নৰ্মেলি মই খাওঁ আৰু মই এতিয়ালৈ মানে এনেকুৱা আৰ্টিফিচিয়েল মানে কি কয় নিউট্ৰিচন ছাপ্লিমেণ্ট মই এতিয়ালৈ লোৱা নাই মানে সেইটোৱে আৰু চাইকেলখনৰ তোমাৰ মেক্স টু মেক্স স্পীড হ'ব 20 যাব পাৰে হাইয়েষ্ট বা এইখন হয়তো বেছিও যাব পাৰে মই গম নাপাওঁ তুমি কিমান স্পীড গৈ পাইছা এইখনত এইখনতো বহুত উঠে এইখন মানে এইটো চোৱা চাইকেলৰ স্পীডটো ডিপেণ্ড কৰে কেনেকুৱা কোন মানুহে চলাইছে কেনেকুৱা হৈছে তোমাৰ একচুৱেলি সেইটোৱে মানে তুমি কিমানলৈ পুছ কৰিব পাৰিছা কিবা এটা চাইকেলখনতো কোনো মানে এনেকুৱা নাই যে ইঞ্জিন নাই বা নিজৰ লগত নিজৰ ওপৰত হেৰি কোনো তোমাক ঠেলি লৈ যাব পৰা একো তাতে হেয়া নাই নিজৰ যিমান উইল পাৱাৰ মেইন পাৱাৰ সেইটোৰ লগত কথা তুমি পিন্ধি আছা মানুহে বাইকত হেলমেট নিপিন্ধে যোনবিলাকে বাইকত থাকিও হেলমেট নিপিন্ধে তেওঁলোকৰ কাৰণে কি ক'বা যে তুমি চাইকেলিং কৰি পেলাই হেলমেট পিন্ধি আছা এইটো কিন্তু বৰ মানে বেলেগ বেলেগ ধৰণৰ এটা কথা আমাৰ নৰ্মেল মানুহে যদি তোমাৰ এনেকে বাইক এখন চলাই যায় বহুতে চাবা তুমি ইয়াতে বাইক গৈ আছে সিহঁতি হেলমেট নিপিন্ধে তো সিহঁতৰ কাৰণে তুমি কিবা ক'বা নেকি দুই এষাৰ একচুৱেলি কি হয় চাইকেল বুলি ক'লে বহুতে হয়তো ভাবে যে এখনত স্পীড নাথাকে একচুৱেলি চাইক্লিঙত বহুত বহুত ৰেকৰ্ডচ ছেট কৰা আছে এতিয়াও বহুত ৰেকৰ্ডচ আছে বহুত বেছি বেছি ময়ো এতিয়াও ট্ৰাই কৰোঁ কেতিয়াবা স্পীড কিমানখিনি উঠাব পাৰি বা এনেকুৱা এতিয়া মই প্ৰফেচনেল কিছুমান আছে তেওঁলোকৰ লগত যেতিয়া চলাওঁ তেওঁলোকে বহুত এভাৰেজ স্পীডটো বহুত বেছি মেইনটেইন কৰে ময়ো তেতিয়া চেষ্টা কৰোঁ সেইটো ঠিক আছে সেইবোৰতো বেলেগ কথা পাৰে স্পীডৰ হেৰিটোত কিন্তু হেলমেটচটো চোৱা হেলমেটচটো নিজৰ ছেফটিৰ কাৰণে এতিয়া আমাৰ যিবোৰ চাইক্লিঙত নতুনকৈ সোমায় তেওঁলোকে সদায় এইটো এটা কণ্ট্ৰভাৰ্চিয়েল সেয়া হৈ যায় যে হেলমেটটো পিন্ধিব লাগিব নেকি হেলমেটটো মেণ্ডেটৰী নেকি হেলমেটটো মানে চাইকেল চলাওঁতে হেলমেটটো পিন্ধিবই লাগিব নেকি সেনেকুৱা কিছুমান কুৱেশ্যন আহে কিন্তু আচল কথাটো যে হেলমেটটো নিজৰ ছেফটিৰ কাৰণে নিজৰ ছেফটিৰ কাৰণে আৰু আমাৰ যিটো হেড সেয়া হয় মানে সেই পাৰ্টটো মানে বহুত চেঞ্জিটিভ হয় বহুত চেঞ্জিটিভ হয় অলপ যদি ক'ৰবাত লাগি যায় প্ৰথম মানে তোমাৰ এইটো ওপৰৰ পাৰ্টটো মেইন হেডটোত যদি লাগে স্কালটোত যদি কেতিয়াবা কিবা
লাগি যায় তেতিয়া তোমাৰ হয়তো বহুত সিরিয়াস ইনজুরি হব পাৰে সেইটো কাৰণে আমি সদায় হেডটো প্ৰটেক্ট কৰাটো দৰকাৰ সেইটো কাৰণে এইটো কারো কারণে নহয় কারো হেয়ার কারণে নহয় নিজৰ সেফটিৰ কারণে আর তুমি কেতিয়াও কব নোৱাৰা যে মই পৰি না যাওঁ মই কেতিয়াও পৰি না যাওঁ সেইটো নহয় কাৰণ দুৰ্ঘটনা কোনেও গম না পায় এক্সিডেন্টলি তুমি হলা তাৰ পিছত তোমাৰ তেতিয়া আৰু তুমি ৰিগ্ৰেট কৰি একো লাভ নাই তাতকে তুমি প্ৰিভেনশনটো আগত লৈ লোৱা যে তুমি হেলমেটটো পিন্ধি চলোৱা তেতিয়া সেইটোতো মটৰ বাইকততো তুমি জানাই বহুত বহুত বেছি স্পীড লয় 90 মানে 120 obviously বহুত বেছি হ'ব তে তাতে তোমাৰটো মানে হেলমেট নোহোৱাকে পিন্ধাটো সঁচাকে মানে মূৰ্খামী মূৰ্খামী হব আৰু নৰ্মেল ড্ৰেছ পিন্ধি চাইকেল চলোৱা আৰু এইটো ড্ৰেছৰ মাজত ডিফাৰেঞ্চ কি হেমব তুমি কোৱাচোন মানে ডিফাৰেঞ্চ কি হয় যে আমি এটা নৰ্মেল স্পৰ্টিং হাফ পেণ্ট এটা পিন্ধি চাইকেল চলোৱা আৰু এইটো ড্ৰেছ আপত চাইকেল চলোৱাৰ মাজত ডিফাৰেঞ্চ কি এইটো আচলতে চাইক্লিং এইটো শ্বুট কয় চাইক্লিং শ্বুট হয় তে ইয়াতে চব আমি যিহেতু চাইকেলখন মই কৈছোঁ যে আমাৰ জোৰ লাগে বহুত জোৰ লাগে মানে আমি যেতিয়া চাইকেলখন চলাই যাওঁ তেতিয়া উইণ্ডটোৱে আমাক বহুত ৰেজিষ্টেঞ্চ আনে বহুত ৰেজিষ্টেঞ্চ আনে তে তাতে আমাৰ আমি যদি মানে লুজ ফিটৰ যদি কাপোৰ পিন্ধা যায় তেতিয়া মানে কি হ'ব তোমাৰ উইণ্ডটোৱে তাতে আকৌ ৰখাই দিব মানে স্পীডটো কম কৰি দিব কম হৈ যাব ৰেজিষ্টেঞ্চ আহি যাব ইয়াতে আমি কি হয় একদম স্কিনি টাইট পিন্ধো যাতে সেইবোৰ মানে উইণ্ডটোৱে যাতে ৰেজিষ্টেঞ্চ আনিব নোৱাৰে উইণ্ডটো পাৰ হৈ যায় সেইখিনি আৰু সেইটো কাৰণে পিন্ধা হয় আৰু প্লাছ তোমাৰ ঘামিলে কিবা হলে সেইবোৰ কাৰণে হেল্প কৰে আচলতে যিমান চাইক্লিঙৰ স্পৰ্টছ ৱেৰ যিমান থাকে সবেই প্ৰায়ভাগে মানে কুইক ড্ৰাই থাকে শুকাই যায় সেইটো সেইটো এটা আছে কিন্তু এনেকুৱা নহয় যে তুমি বেলেগ ধৰা ট্ৰেক পেণ্ট পিন্ধি তুমি চলাব পাৰা বা যিকোনো নৰ্মেল পল' টি চাৰ্ট পিন্ধি চলাব পাৰা সেইটোত তাতে একো প্ৰব্লেম নাই কিন্তু কোনোবাই যদি মানে চাইক্লিঙৰ ইয়াত চাব যায় তেতিয়া এইটোৱে পাৰফেক্ট হয় গেট আপ তো লগ পাই বৰ ভাল লাগিল হেমব তুমি কিবা ক'বা নেকি স্পেচিয়েলি সেইটোৱে মানে এতিয়াতো কাকো ফৰ্চ কৰিব নোৱাৰো যে চাইক্লিং কৰিবই লাগিব কিন্তু মোৰ মোৰ হেৰিটো কৈছো যে মই কেনেকে ষ্টাৰ্ট হ'ল যে প্ৰথমতে মই কলোৱে যে মই জাষ্ট ওচৰে পাজৰে যাবলৈ মই চাইকেলখন লৈছিলো তাৰপিছত যেতিয়া মই চলাবলৈ আৰম্ভ কৰিলোঁ তেতিয়া কিছুমান বহুতে এনকাৰেজ কৰিলে তেতিয়া যে এনেকুৱা এনেকুৱা ইনস্পায়াৰ কৰে বহুতে ইনস্পায়াৰ কৰে প্লাছ মোৰ কিছুমান ফ্ৰেণ্ডছ বুলিলে নতুন নতুন ছ'চিয়েল নেটৱৰ্কিঙত যেনেকে দিল্লীৰ পৰা কিছুমান দিল্লীত যিহেতু এতিয়া পলিউচনৰ বহুত বেছি দিল্লীত হয় পলিউচনৰ বহুত নিউজ আহি আছে পলিউচনৰ পলিউচনৰ বহুত সেয়া হয় তেওঁলোকে মানে মই যেতিয়া মোক দেখা পায় যে মই ৰেগুলাৰলি মানে চাইক্লিঙৰ কিছুমান ফটোজ দিওঁ তেওঁলোকে মানে বহুত ছাপৰ্ট কৰে যে কাৰণ আমি হয়তো এতিয়া গুৱাহাটীত থাকি আমি হয়তো বুজি পোৱা নাই যে পলিউচন কি হয় আমাৰ গুৱাহাটীখনত যিহেতু নেচাৰেলি বহুত ইমান পোৱা নাই এতিয়া সেই চিটুৱেশ্যনটো আমি পোৱা নাই কিন্তু এনেকে মানে যিটো এতিয়া কণ্ডিশ্যনত মানে হৈ আছে পলিউচন যিমান বাঢ়ি গৈ আছে এদিন হয়তো নাজানো ক'ব নোৱাৰো হৈ যাব পাৰে তেতিয়া চাইকেলখনেও কিন্তু বহুত হেল্প কৰিব পলিউচনটো ৰিকভাৰ কৰাৰ কাৰণে সময়ত তেতিয়া মোক মানে তেওঁলোকে দিল্লীৰ যিমানবোৰে মোক ফল' কৰে বা তেওঁলোকে বহুত ছাপৰ্ট কৰে যে ইমান ধুনীয়া ইমান ভাল কাম কৰি আছ এনেকুৱা মই তেতিয়া সুধিছিলোঁ যে কি কাৰণত মইতো চাইকেলহে চলাই কৈছে নহয় আমি বস্তুটো বুজি পাওঁ যে সেই পলিউচন বোলা বস্তুটো যে আমি কিমান এনভাইৰনমেণ্টক আমি কিমান মানে লেতেৰা কৰি গৈ আছোঁ কিমান সেয়া কৰিছোঁ যে এতিয়া গোটেই চবফালে মানে তুমি যিমানে দেখা হয় চবফালে এয়াৰ পলিউচন নইজ চবফালে ষ্টাৰ্ট হৈ গৈছে কণ্ট্ৰিবিউট কৰি আছা কিবা এটা পাৰ্ট সেইটোলৈ নিজক ভাল লাগে মানে আৰু শকত মানুহখিনিৰ কাৰণে স্পেচিয়েলি তোমালোকে যদি মানে ৱেইট লৈ পেলাই যদি চিন্তা কৰি আছা আহা চাইকেল এখন লোৱা চলোৱা আৰু তোমালোকৰ ঘূৰাও হ'ল ফুৰাও হ'ল প্লাছ ৱেইটটো কেনেকৈ কমি গ'ল গমেই নাপাবা মই আজিৰ পৰা এবছৰমান আগত চাগে তোমাক লগ পাইছিলোঁ ফাৰ্ষ্ট টাইম তেতিয়া ইয়াৰ বডি ৱেইট আছিলে মই নকওঁ কি শকত আছিলে প্ৰায় মোৰ নিচিনাই আছিলে কিন্তু এতিয়া ই বহুত বেছি লিন হৈ গ'ল মানুহটো বহুত বেছি খীণালে একচুৱেলি আৰু ই নিজেও যিহেতু কৈছে 20 kg ৱেইট কমাইছে তো এইটো বহুত ডাঙৰ কথা তো চাইকেলখনত তুমি এবছৰ 20 kg ৱেইট কমাই দিব পাৰা বা তাতকৈ বেছিও পাৰা যদি কষ্ট তুমি কৰা যোনে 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 মানে ফেটছ লৈ পেলাই বা মানে বেছি শকত মই বেছি সেয়া যদি তোমালোকৰ চিন্তা আছে আহা চাইকেল চলোৱা
বেস্ট হব তোমার স্ট্রেসটো বহুত কমি যায় এটো এটা আৰু এটা হেৰি মেন্টাল প্ৰেছৰ যোনটো স্ট্রেস স্ট্রেসটো বহুত কমি যায় সাইক্লিং পেশেন্স আহে পেশেন্স আহে আমাৰ বহুত ধৈর্য আহে কাৰণ আমি সাইকেলখন লৈ বহুত দূৰলৈ যেতিয়া যাব লগা হয় তেতিয়া তোমাৰ একেবাৰতে তুমি এখন মটৰাইজড ভেহিকলৰ নিচিনা তুমি লগে লগে গৈ নোপোৱা তাতে বহুত সময় লাগি যায় তাৰপৰি নিজৰ বডিৰ হেয়াৰে তুমি গৈ আছা তাতে বহুত পেচেঞ্চ লাগে কেতিয়া গৈ পাম কেতিয়া গৈ নাপাম এনেকুৱা এটা ফিলিং হয় সেইটো কিন্তু পেচেঞ্চটো বহুত বাঢ়ে সো গাইজ ভিডিওটো তোমালোকে চালা কেনেকুৱা পালা কবা আৰু তোমালোকৰ ভাল ভাল মন্তব্যবোৰ কমেণ্টত দিয়া বেয়া হলেও কমেণ্টত দিয়া আৰু লাইক কৰা যদি ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো বেয়া লাগিছে তেনেহ'লে ডিছলাইক এটা কৰিব নাপাহৰিবা মই আগলৈকেও তোমালোকৰ কাৰণে এনেকে কিছুমান এক্সট্ৰা মানুহ কিছুমান যোনবিলাকে সমাজৰ চবেই কৰা কামবিলাকতকে অলপ মানে কিবা বেলেগ কৰি আছে তেওঁলোকক তোমালোকৰ মাজলৈকে লৈ আহিব চেষ্টা কৰিম সম্পূৰ্ণ মোৰ ফালৰ পৰা অ'কে তো আজিৰ ভিডিঅ'টো চোৱাৰ বাবে তোমালোকে বহুত বহুত ধন্যবাদ নেক্সট ভিডিঅ'ত পুনৰ লগ পাম গম পাওঁ আজি ভিডিঅ'টো দীঘলীয়া হৈছে বাট মই আশা কৰোঁ যাতে তোমালোকে ভিডিঅ'টো চাই একো ব'ৰ হোৱা নাই বা তোমালোকে যদি ব'ৰ ফিল কৰা নাই তেতিয়া মোৰ খুব ভাল লাগিব তোমালোকে কমেণ্ট কৰা ফাৰ্ষ্ট অফ অল আৰু মোৰ মেইন চেনেলত এটা ভিডিঅ' দিছোঁ অ'কে তো সেইটো ভিডিঅ' যিমান পাৰা শ্বেয়াৰ কৰা আৰু ভিডিঅ'টো চাবা অ'কে তো আজিৰ ভিডিঅ' চোৱাৰ বাবে তোমালোকে বহুত বহুত ধন্যবাদ নেক্সট ভিডিঅ'ত পুনৰ লগ পাম তেতিয়ালৈকে বাই বাই টাটা চি ইউ ছেইন আৰু ভিডিঅ' কেইটা বনাওঁতে বহুত কষ্ট হয় এটা লাইক কৰিব বুলি আশা থাকিলে তো নেক্সট ভিডিঅ'ত পুনৰ লগ পাম তেতিয়ালৈকে বাই বাই টাটা চি ইউ ছেইন আৰু